Merapani Telikal Hirimbana goje tindine konustito hoise Epsur pratinidhi hoba hei pratinidhi hobat mai upasthit asu aji ditiyo din ukol makol poribere biraj koise Telikhalot aru Telikhalot ei muhurtot moi hamagrik disho nijotrin akomol chor dokhok dekhu Pitambar Dev Barmor je pratimurti hobo uddhan kora dekha goise enadore protitu pratinidhi hokol aise bibhinna akomol bibhinna prantor pora je hol boru জনগোষ্ঠীৰ প্ৰতিনিধিসকল আছে তেওঁলোকে আহিছে আৰু বিক্ষোভবিসকল আছে তেওঁলোকে পন্তিবলম এক উখলমাখল পৰিবেশকে বিৰাজ কৰিছে হিৰিম্বা নগৰত তেলিখালৰ আৰু এই মুহূৰ্তত মই তেওঁলোকৰ প্ৰতিনিধিবৰ্গৰ যি প্ৰতিমূৰ্তি হ'ব উদ্বোধন আছে সেই মই উদ্বোধন টুৰ্ণিজেটিন অকমলেশ্বৰ দৰ্শকসকলক পোনপটীয়াকৈ দেখুৱাই আছোঁ আৰু তেওঁলোকে প্ৰতিনিধিবৰ্গ তেওঁলোকৰ ই এম আৰু এম এল এ প্ৰতিজনে আহি পিনি হ'ব উদ্বোধন কৰিছে আৰু আজি দিনজোৰা বিভিন্ন কাৰ্যসূচী আছে সেই কাৰ্যসূচীত কেইবাজনো কেবিনেট মন্ত্ৰী অংশগ্ৰহণ কৰিব বুলি আমি জানিবলৈ দিছে আৰু অহাকালিলৈ মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াত আহিব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া উপস্থিত হ'ব এই মুহূৰ্তত মই পোনে পোনে যাম আৰু তেওঁলোকৰ প্ৰতিনিধিবৰ্গৰ পৰা মন্ত্ৰী পলম আৰু উপেন্দ্ৰ ব্ৰহ্মজী প্ৰতিমূৰ্তি নিখিল বড়ো ছাত্ৰ সন্থাৰ আজি যি ছাপন্নতম বাৰ্ষিক অধিৱেশন প্ৰথমতে আমি নিখিল বড়ো ছাত্ৰ সন্থাৰ কমেও ত্ৰিছটাকৈ অধিক জিলা সমিতি আৰু কেন্দ্ৰীয় সমিতিৰ পতাকা উত্তোলন কৰিলোঁ আৰু বড়ো সাংস্কৃতিক সন্থাৰো ইতিমধ্যে পতাকা উত্তোলন হ'ল ইয়াৰ পাছতে আমি শ্বহীদসকলক আমাৰ জাতীয় শ্বহীদসকলক আমি শ্বহীদ অৰ্পণ কৰিছোঁ আৰু বিশেষভাৱে বডোবা উপেন্দ্ৰ নাথ ব্ৰহ্মৰ প্ৰতিমূৰ্তি এই হিৰিম্বা নগৰ তিলিহালত আছে এই প্ৰতিমূৰ্তিত আমাৰ কোকৰাঝাৰ সমষ্টিৰ মাননীয় বিধায়ক আৰু বড়ো ছাত্ৰ সন্থাৰ প্ৰাক্তন সাধাৰণ সম্পাদক লৰেন ইছলাৰী তামিলাই পোনপ্ৰথমে মাল্য প্ৰদান কৰিছে বড়ো বডোবা উপেন্দ্ৰ নাথ ব্ৰহ্মৰ বড়ো জাতিৰ আমি পিতৃস্বৰূপ হিচাপে তেখেতক গণ্য কৰিছোঁ তেখেতৰ নেতৃত্বতে আজি পৃথিৱীত থকা বড়োসকলে নিজকে মূৰ দাঙি উঠিবলৈ বা নিজক পৰিচয় দিবলৈ আমি সক্ষম হৈছোঁ গতিকে বডোবা উপেন্দ্ৰনাথ ব্ৰহ্মৰ যি আদৰ্শ তেখেতৰ যি চিন্তা যি ফিলচফি সেইখিনি যাতে আমি বাস্তৱত ৰূপ দিব পাৰোঁ তাকে নিখিল পত্ৰ ছাত্ৰ সন্থাৰ নেতৃত্বত আৰু বড়ো জাতীয় বিভিন্ন জাতীয় দল সংগঠনৰ নেতৃত্বত আমি সেই কামবিলাক কৰি আছোঁ অতি সুন্দৰ মুহূৰ্ত কাৰণ তেওঁলোকে এই হিৰিম্বা নগৰৰ যি প্ৰতিমূৰ্তি স্থাপন কৰিছে আৰু তেওঁলোকে আমাক জানিব দিছে যে বড়ো জনগোষ্ঠীৰ তেওঁ পিতামহ স্বৰূপ আছিল আৰু সেইবাবে তেওঁলোকে আজি এই হিৰিম্বা নগৰত যি প্ৰতিমূৰ্তি শুভ উদ্বোধন কৰিছে আমি পোনপটীয়াকৈ নিয়োজিত নকমলেশ্বৰ দৰ্শকসকলক পোনে পোনে এই দৃশ্যাংক দেখুৱাইছোঁ आबे हाबाफारियावनो बाहागो लानो हादों दुलार फ्रेस आफादनि बोसोनगिरि मामुस्रि खुंखा स्वर्गियारि मानव गेदेर बिथां हाबाफारियावनो निलकान्त गयारि बिथां हाबाफारियावनो बाहागो लानो हादों बर' कसारि वेलफेयर अट'नमास काउन्सिलनि मानगोनां इएम प्रदीप स्वर्गियारि मानगोनां आरो बे हाबाफारियावनो बाहागो लानो हादों दुलार फ्रेस आफादनि मोनसे समनि लोगो आफादगिरि आथिखालनि सिडलि बियाबनि मानि जाथाव बे समाव दुलारू फ्रेस आफादनि जाथाव इएम प्रदीप स्वर्गियारि बिथांखौबो बे समाव बिबार बावनो थाखाय आङो गुरै खावलायदों बर' थुनलाइ आफादनि माने जाथाव गाहाय नेहाथारि निलकान्त गयारि बिथांखौबो बे समाव बिबार बावनो थाखाय खावलायदों डक्टर प्रेमानन्द मोसाहारि सार बिथांखौ